good morning, oh sorry, good evening and welcome to my vlog. So evening time আৰু মই অকমান খোজকাঢ়িবলৈ ওলাই যাওঁ. So মই আহিছিলোঁ অকমান ৱাক কৰিবলৈ আৰু মই মেক্সিমাম এইটো সময়ৰ পৰাই ব্লগবোৰ ষ্টাৰ্ট কৰিছোঁ কাৰণ দিনটো অলপমান ব্যস্ত থকা হৈছে অলপ দিন কিবা এটা কামত মানে মই অকমান ঘূৰি থাকিব লগা হৈছে. চ' সেইটো কাৰণে এইটো সময়ে পাওঁ আৰু ভাবোঁ যে এইটো সময়তে ব্লগটো ষ্টাৰ্ট কৰি দিওঁ. আৰু এয়া চাওক মোৰ পিছফালে একদম ধুনীয়া ভিউ আৰু এইটো হৈছে আমাৰ চুইমিং পুল তলত এইটো এয়া চ' অকণমান খোজকাঢ়ি লওঁ তাৰপিছত ঘৰলৈ যাওঁ আৰু আজি ইভিনিং টি মানে চাহ তাহ খায়ে ওলাই আহিছোঁ. আজি অকণ দেৰিকৈ ওলাই আহিছোঁ আৰু ডিনাৰৰ প্ৰিপেৰেশ্যনো কৰি থৈ আহিছোঁ কিয়নো মই ওলাই গৈছিলোঁ দিনত এফালে আৰু ইমান গৰম আহি অলপমান ৰেষ্ট লৈ সেইখিনি কাম কৰিহে মানে ওলাই আহিছোঁ আজি. চ' সেইটো কাৰণে ব্লগটো ষ্টাৰ্ট কৰা অকণমান লেট. এনিৱেজ ডিনাৰৰ কাৰণে মই প্ৰিপেৰেশ্যন কৰি থৈ আহিছোঁ আৰু কি বনাম সেইটো দেখুৱাম আপোনালোকক. অকণমান ৱাক কৰি লওঁ তাৰপিছত একেবাৰে ঘৰত লগ পাম. আই এম বেক টু হোম আৰু অভি এতিয়াও খেলি আছে. এতিয়া নাহে বোলে অলপ সময় খেলাৰ পিছতহে আহিব. চ' মই যাওঁ অকণমান ৰেষ্ট কৰোঁ তাৰপিছতে ডিনাৰ কৰিম. এভৰিৱান খোজকাঢ়ি আহিলোঁ অকণমান ৰেষ্ট কৰিলোঁ যিহেতু ইয়াত গৰমটো বহুত বেছি পৰিছে সেইটো কাৰণে অলপ ভাগৰ লাগে আজিকালি আৰু যিহেতু দিনটো বাহিৰত আছিলোঁ কৈছিলোঁৱে মই. চ' এতিয়া মই ভাবিছোঁ ডিনাৰ বনাওঁগৈ. অলৰেডি মই ৰাইচ বনাই থৈ গৈছিলোঁ আৰু চিকেন আছিলে চিকেনখিনি মেৰিনেট কৰি থৈ গৈছিলোঁ. আজি ভাবিছোঁ অলপ ধাবা ষ্টাইলত মানে চিকেন মছলা বনাম বুলি. চ' মই মেৰিনেশ্যন কৰি থৈ গৈছিলোঁ তাৰপিছত এতিয়া মই খালি বঢ়াই দিলেই হ'ল আৰু. চ' বলক চাওঁগৈ কেনেকৈ বনাওঁ. চ' মই এখন পেন গৰম কৰি লৈছোঁ আৰু ইয়াত মই ইউজ কৰিছোঁ মাষ্টাৰ্ড অইল আৰু অলপমান হোল স্পাইচেছ লৈছোঁ যেনে তেজপাত, কাৰিপাত্তা, জিৰা, লং ইলাচি, ডালচেনি আৰু লগতে মই চিকেনখিনি মেৰিনেট কৰি থৈ গৈছিলোঁ দৈ, হালধি, নিমখ আৰু অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি. চ' এতিয়া মই গৰম পেনখনত এই ড্ৰাই হোল স্পাইচেছখিনি দি ল'ম আৰু অকণমান ছটে কৰি ল'ম. তাৰপিছতে মই চপ কৰি থোৱা অনিয়নখিনি ইয়াত দি দিম. চ' অনিয়নখিনি অলপমান ছটে কৰি ল'ম যাতে ভাল এটা গল্ডেন ব্ৰাউন কালাৰ আহে তেতিয়ালৈকে যাতে অলপ ছফ্ট হৈ যায়. আৰু তাৰপিছতে মই ইয়াত এড কৰিম অকণমান টমেটো আৰু টমেটো মই বেছিকৈ লোৱা নাই যিহেতু মই দৈ ইউজ কৰিছিলোঁ গতিকে আধা ফাল মই বিলাহী লৈছোঁ. ইয়াত অকণমান জাষ্ট চল্ট দিছোঁ যাতে বিলাহীখিনি কোমল হৈ গলি এটা ধুনীয়া পেষ্ট নিচিনা হৈ যায়. চ' গোটেইখিনি ভালকৈ ফ্ৰাই হৈ গ'ল. এতিয়া মই ইয়াত এড কৰিম জিঞ্জাৰ গাৰ্লিক পেষ্ট. এইটো একচুৱেলি পেষ্ট নহয় মই অকণমান খুন্দি লৈছিলোঁ ৰাফলি একেবাৰে পেষ্ট কৰা নাছিলোঁ গতিকে সেইখিনি দি দিম. দি পেলাই ভালকৈ ছটে কৰি ল'ম যাতে গোটেইখিনি ধুনীয়াকৈ মিলি যায়. আৰু স্পাইচৰ কাৰণে মই এটা কেঁচা জলকীয়া ইউজ কৰিছোঁ. বেছিকৈ দিয়া নাই কিয়নো অভিয়ে খাব নোৱাৰিব গতিকে এটাই কেঁচা জলকীয়া দিছিলোঁ. আপোনালোকক যদি আৰু লাগে তেনেকৈ দিব পাৰে. আৰু এতিয়া এইখিনি ধুনীয়াকৈ ফ্ৰাই হৈ যোৱাৰ পিছত ইয়াত এতিয়া মই অকণমান ৰেড চিলি পাউডাৰ দি দিম যাতে কালাৰটো ধুনীয়াকৈ আহে. আৰু নেক্সট মই এইখিনি ভালকৈ মিলাই লোৱাৰ পিছত মেৰিনেট কৰি থোৱা চিকেনখিনি ইয়াত এড কৰি দিম. চ' ইয়াত মই আৰু কাটি থোৱা আলুও এড কৰিছোঁ যিহেতু এইটো অপশ্যনেল হয় নিদিলেও হয় যিহেতু অভিয়ে খাই ভাল পায় আলু দিলে সেইটো কাৰণে মই আলু দিওঁ চবতে. চ' এইখিনি মই ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু তাৰপিছত লিডখন লগাই অলপ সময় সিজিবৰ কাৰণে দি দিম. অলমষ্ট 10 মিনিটছমান মই এনেকৈ লিডখন লগাই থৈ দিছিলোঁ. চ' এইখিনি ষ্টেজত এতিয়া মই ড্ৰাই স্পাইচেছখিনি দিম যেনে জিৰা পাউডাৰ, ধনিয়া পাউডাৰ আৰু অলপমান গৰম মছলা পাউডাৰ. চ' ভালকৈ সেইখিনি মিক্স কৰি ল'ম.
এনেদৰে মই আকৌ 10 মিনিটছমান সিজিবলৈ দিলোঁ আৰু অলপ সময়ৰ পিছত আকৌ চেক কৰিলোঁ এইখিনি মোৰ অলমষ্ট ৰেডি হৈ গ'ল মই ইয়াত পানী এতিয়ালৈকে ইউজ কৰা নাই এইখিনি যিখিনি গ্ৰেভি দেখিছে সেইখিনি দৈৰে পানী গতিকে যদি গ্ৰেভি আৰু বিচাৰে তেতিয়াহ'লে গৰম পানী ইউজ কৰিব পাৰে মই আৰু কৰা নাছিলোঁ যিহেতু মোক অলপ থিক গ্ৰেভি লাগিছিলে এতিয়া মই গাৰ্নিছ কৰিম কেঁচা ধনিয়া কাটি পেলাই চ' মোৰ চিকেন মছলাখিনি অলমষ্ট ৰেডি হৈ গ'ল যদি বনোৱা নাই তেতিয়াহ'লে প্লিজ ট্ৰাই কৰি চাব বহুত টেষ্টি লাগে খাই একদম সঁচাকৈ ধাবা ষ্টাইল নিচিনা লাগে খুব আপোনালোকে ৰেচিপিটো চাই ভাল পালে আৰু যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু যদি মোৰ ভিডিঅ'বোৰ চাই ভাল পায় তেতিয়াহ'লে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আকৌ এটা নতুন ভিডিঅ'ত লগ পাম টিল দেন চি ইউ চুন টেক কেয়াৰ এণ্ড বাই বাই চি ইউ গাইজ